এই বতৰটো বাৰু কেনেকুৱা কৰিছে মই যেতিয়া ঘৰ চাফা কৰিব লওঁ তেতিয়া মানে বতৰটো এনেকুৱা কাণ্ড কৰেই বৰষুণে আহিব নেকি কৰিবলৈ মন যোৱা নাই বিহু আহি পাইছেহি নহয় মানে বিহু পালেহিয়ে বুলি ক'ব পাৰি আৰু দেই সোনকালে কাম বনবোৰ কৰি নল'লে আজৰি হ'ব নোৱাৰিম বিহুৰ সময়ত এতিয়া এজন দুজনকৈ ঘৰলৈ আলহী আহিব দেউতাৰতো একো খবৰেই নাই অকল মদ খাই থাকে আৰু মাতো সেই কাম কৰিবলৈ যাবলগীয়া হয় মই এই পিঠা পনাবোৰ বনাই থ'ব লাগিব সেই নিধিহঁতো আহিম বুলি কৈছে নহয় মোৰ হ'লে কিন্তু বৰ লাজ লাগিব দেই মোৰ ঘৰৰ অৱস্থা দেখিলে তেওঁলোকে হাঁহিবই চাগে হে ভগৱান আজি বৰষুণ নিদিবা আৰু দেই বতৰটো ভাল কৰি দিয়া মুকলি কৰি দিলেহে কামবোৰ কৰি ভাল লাগে আকৌ এনেকুৱা লেতেৰা পেতেৰাকৈ নোৱাৰি দেই কামবোৰ কৰিবলৈ চলিবা কি কৰিছা তুমি কি ভাবি আছা ওপৰলৈ চাই চাই দেখা নাই নেকি বতৰটো কেনেকুৱা কৰি আছে তাকে ভাবি আছোঁ বৰষুণ দিব নে ৰ'দে দিব জানো এইটো আৰু ভাবিবলগীয়া কথা নে বতৰটো চাই বৰষুণ দিব গতে লাগিছে যেনেকুৱাহে কলা মেলা কৰি আহিছে পাই সেই আমাৰ ঘৰৰ ওচৰৰ সেই গাঁওখনত দিলে বৰষুণে দিলে ডাঙৰ আমাৰ ইয়াতো আহিব যেন লাগিছে এই তোক খাৰ খোৱা মুখ যি দিব নকবিচোন বৰষুণ নিদিলে হয় আৰু দেই মই ঘৰ দুৱাৰবোৰ চাফা কৰিব লৈছোঁ সেই আলহী আহিব বুলি বিহুত এতিয়া আৰু তই এইদৰে কৈ দিলে হৈছে আৰু তুমি যে কিনো কথাবোৰ কোৱা তুমি ঘৰ দুৱাৰ চাফা কৰিব জানা জানো আমাৰ মায়ে দেখোন কয় তুমি কামেই কৰিব নাজানা বুলি মাৰক কৈ দিবি গৈ চাইলিয়ে চব কাম কৰিবলৈ জানে চাইলিয়ে একো কামলৈ ভয় নকৰে হ'ব পাৰে মই অলপ ষ্টেণ্ডাৰ্ডকৈ থাকোঁ যদিও মোৰ ঘৰ দুখীয়া তথাপি কিন্তু মই একো কাম নজনা নহয় আকৌ চব কামেই কৰিব পাৰোঁ সেই মোচা সৰা সকলো কামেই কৰিব জানো হ'ব বাৰু এতিয়া এইবোৰ বাদ দিয়া চাইলিবা তুমি যে পিঠা বনাইছা নাই মই যে বিহুত পিঠা খাব আহিম দেই এই তহঁতৰ কাৰণে পিঠা পনা মই বনোৱা নাই নহয় আলহীৰ কাৰণেহে বনাই থ'ম বুলি কৈছোঁ তহঁতৰ সোপাক খাবলৈ দিলে হৈছে আৰু মই যে কিমান বনাব লাগিব ঠিক নাই মই আকৌ পিঠা খাবলৈ আহিম বুলি ভাবিছিলোঁহে আকৌ এই মায়েওতো খাবলৈ নিদিয়ে আমাৰ মায়ে আকৌ ঢেৰ পিঠা বনাইছে খালি আলহী বুলি থৈ দিছে আকৌ মোক খাবলৈ নিদিয়ে সেইটো কাৰণে ভাবিছিলোঁ তুমি বনালে তোমালোকৰ ঘৰতে খামগৈ বুলি এই হ'ব দে আহিবি বাৰু এই বেছিকৈ খালি নিদিওঁ আকৌ দুটা তিনিটাহে খাবলৈ দিম কাৰণ মই ইমানকৈ বনাই থাকিব নোৱাৰোঁ পাই পিঠা পনাবোৰ ইমান ভাগৰ লাগে নহয় সেই ঢেঁকীত খুন্দি খুন্দি বনাবলগীয়া হয় তেল পিঠাখন কোনে বনাবা আৰু ইমানকৈ হ'ব বাৰু মই তেনেহ'লে পিংকু আৰু ৰিংকিকো কৈ দিম দেই সিহঁত দুটাকো লৈ আহিম একেলগতে আহিম আমি হ'ব দে লৈ আহিবি লগৰকেইটাক এতিয়া যা তই ইয়াৰ পৰা মই কামত লাগোগৈ নহ'লে তোৰ লগত কথা পাতি থাকিলে হৈছে আৰু মোৰ ঘৰৰ কাম কৰাই নহ'ব হ'ব বাৰু চালিবা আহিছোঁ তেন্তে বিহুতে আহিম আৰু পিঠা খাবলৈ এই চব মানে মাথাটো গৰমে কৰি দিয়ে আৰু দেই নিজে পিঠা পনা এটা খোৱা নাই কোনেনো বনাই দিব নিজে বনাব লাগিব চব আকৌ সিহঁতৰ কাৰণে সেই পিঠা পনা মই বনাই থ'ব লাগিব সিহঁতে খাবহি বুলি একদম মানে মাথাটো গৰমে হৈ যায় আৰু এতিয়া আৰু এটা কথাত খঙে উঠি আছে বিহু বুলি সেই নতুন কাপোৰ এযোৰ ল'ব পৰা নাই নহয় সেই দেউতাক ক'লোঁ এবাৰ বোলো কাম কৰি পিনে মোক পইচা কেইটামান দিবা দেউতাই আকৌ সেই মদ পানী খাওঁতে যায়গৈ নহয় পইচাবোৰ একোৱেই নিদিয়ে মানে বিহুটো একো এটা ল'বলৈ নাপাওঁ যেন লাগিছে হ'ব আৰু উপায় নাই দুখীয়া মানুহৰ কপাল এখনে আৰু দেই নিবিৰলৈ বিয়া সোমালে পিছত তেতিয়া ল'ম আৰু দামী দামী কাপোৰ এতিয়া ঘৰৰ কাম কৰোঁগৈ পাই নিবিৰো আহিব নহয় তাক বিহুৱান এখন দিব লাগিব আকৌ ধুনীয়াকৈ আজি বিহু ড্ৰেছটোত মোক ইমান ধুনীয়া লাগিছে নহয় নিজকে নিজে চাই থাকোঁ যেন লাগিছে আৰু এপাকমান ঘূৰি ঘূৰি নাচি দিবতে লাগিছে মই আকৌ সেই বিহু ড্ৰেছযোৰ পিন্ধি ইফালে সিফালে আহোঁ বুলি কৈ বহুত দূৰ আহি পালোহি নহয় পিছে নিবিৰো আহিম বুলি কৈছিলে মাক মই পিছে কৈ থৈ আহিছোঁ মায়েতো নিবিৰক দেখাই দিব এইফালে গৈছে বুলি নিবিৰো পাবহিয়ে চাগে ইয়াত আহি মোক যে সি বিহু ড্ৰেছটো দেখি কি ভাল পাব নহয় কিমান যে ফূৰ্তি পাব ক'বই নালাগে মই আকৌ বিহু ভালকৈ নাচিবই নাজানো নহয় বিহু ড্ৰেছটো পিন্ধিলোহে হয় বিহুৰকে এষাৰমান ধৰিব লাগিব তেতিয়াহে বিহু লাগিব আকৌ গাত আইও নিদিবা ইজনী তুমি নহয় জানো ইমান ধুনীয়া লাগিছে তোমাক আজি বিহু ড্ৰেছত হয় নেকি তই আকৌ ক'ৰ পৰা ওলালহি এইফালে মই এই বিহু প্ৰেক্টিছ কৰিবলৈ যাওঁ সেই আমাৰ গোটেই সৰু ল'ৰা ছোৱালীখিনি আমি মানে সেই বিহু হুঁচৰি দল এটা উলিয়াইছোঁ যে সেইটো কাৰণে সেই তাৰে প্ৰেক্টিছ কৰিবলৈ যাওঁ তই দেখোন ঢোল বজাব জানো মই ঢোল বজাব নাজানো সেই মই তাল বজাব জানো মই তালকে বজাম আৰু একদম খিটিং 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 শুনি পিনে একদম মজা পাব ৰাইজে আমাৰ ভাইটি অহা নাই নেকি এই তাক মাতি পঠাইছোঁ সি আহিবহে সেই লগৰটো গৈছে তাক আনিবলৈ এবাৰ তেন্তে একদম বৰ বিহু লাগিছে দেই তহঁতৰ গাত নিদিবা আমাৰ গান এটাকে গাই দিওঁ আপুনি নাচক নহ'লে এপাক বিহু সাজতে আছে নেকি যেতিয়া পাহাৰ বগাই চেনি মাই কপৌ ফুল আনি দিম ঐ চেনি মাই খোপাতে গুজি দিম ফুল তাই দেখোন বিহুটো গাই শেষে কৰিলে মই আকৌ নাচিবলৈ নাপালোঁ আপুনি ইমান লেহেম লেহেম কৰি আছে আকৌ মই ইমান লেহেম লেহেম কৰি থাকিব নোৱাৰোঁ পাই মই বিহু গালোঁ শেষো কৰিলোঁ এতিয়া আপুনি বিহু এটা শুনাই দিয়ক শুনো লাগিছে মই বেলেগ বিহু গাব নাজানো যোজনা এটাকে গাওঁ তই শুনিবি হা কেনেকুৱা হৈছে কবি বঢ়িয়া তেন্তে সোনকালে গোৱা বিহুৰে বিৰিণা পাতে বিহুৰে বিৰিণা পাত বিহু থাকে মানে বিহুকে বিনাবা ঐ বিহু গ'লে বিনাবা কাক নিদিবা বা ধুনীয়াকৈ গালে দেখোন যোজনাটো শুনি ভালে লাগিলে পাই সঁচাকৈ কচোন ভাল হৈছেনে নাই হোৱা তেতিয়া মই বেলেগকো গাই শুনাব পাৰিম সঁচাকৈ কৈছোঁ এতিয়া তোমাৰ লগত কথা পাতি থাকিলে মোৰ বিহু সেই শিকোঁতে দেৰিয়ে হ'ব মই যাওঁ তেন্তে ৰচোন সেই তামোল গছজোপাতে কপৌ ফুল কেইটামান আছে মোক ছিঙি দিয়াচোন সোনকালে আইও দেহি নিদিবা তুমি যে মোক এইবোৰ কাম কৰিব দিছা নহয় মই গছত উঠিব পাৰিম জানো তই পাৰিবি যাচোন যা সোনকালে উঠ সেই মোৰ কাৰণে সেই লৈ আনগৈ কপৌ ফুল কেইটামান মই সেই মূৰত গুজিব পাৰিম তুমি ইমানকৈ কৈ আছা আৰু গৈছোঁ তেন্তে লৈ আহোগৈ ছিঙিলি নে নাই ছিঙা ৰখাচোন ৰখা মই ছিঙিব লৈছোঁহে আকৌ ইয়াত চোৱা নিদিবা মই তোমাৰ কাৰণে গোটেই কপৌ ফুলখিনিয়ে ছিঙি লৈ আহিলোঁ
বৰ ভাল কৰিলি দে এতিয়া সোনকালে ফুলখিনি দে মই খোপাত মাৰোগে আৰু নহ'লে একদম মৰহি যাব বেয়া লাগিব তেতিয়া মৰহি গ'লে এতিয়া মই তেন্তে আহিছোঁ বিহু প্ৰেক্টিচ কৰিবলৈ যাম দেৰি হৈছে মোৰ যা যা থেংক ইউ দেই এই পিছে ভাইটিও আহি আছে চাগে সোনকালে যা বা কপৌ ফুলখিনি ইমান ধুনীয়া লাগিছে নহয় গোন্ধটো একদম ভাল লাগি গৈছে নিধি এইবিলাক তুমি কি পিন্ধি ল'লা দেখা নাই নেকি কি পিন্ধিছোঁ এইফালে দেখিছা নাই মই বিহুৰ হাজত মানে আছোঁ কিমান যে ধুনীয়া লাগিছে নহয় আজি মোক নিজকে নিজে চাই ভাল লাগিছে আইনাত গম পাইছোঁ তুমি বিহুৰ সাজ পিন্ধিছা বুলি কিন্তু ইমান সোনকালে পিন্ধিলা যে বিহু দেখোন পোৱাহিয়ে নাই আৰু টাইম আছে কেইদিনমান এই পিন্ধু লাগিলে সেইটো কাৰণে পিন্ধি ল'লোঁ ইমান যে ধুনীয়া লাগিছে ন বিহুৰ এই সাজযোৰ ইমান ভাল লাগে নহয় ৰিহাখন এইফালে মুগাৰ মেখেলা এইফালে ৰঙা ব্লাউজ আৰু সেই কপৌ ফুলখিনিও হাতত লৈ আছোঁ তোমাক আকৌ কপৌ ফুল কোনে আনি দিলে এই ভাইটি এটা লগ পালোঁ মানে আমাৰ ভাইটিয়ে লগৰ হয় একদম সিয়াকে ছিঙিবলৈ ক'লোঁ সি তামোল গছত লাগি আছিলে মই ছিঙুৱাই আনিলোঁ ইমান মৰম লাগিছিলে নহয় ফুলকেইটা মই খোপাত মাৰিবলৈ সি খুজি পঠালোঁ হয় নেকি মই আকৌ তোমাক কপৌ ফুল ছিঙি দিম বুলি ভাবিছিলোঁহে তোমাক আকৌ আগতীয়াকৈ কোনোবাই দি থৈ গ'ল পিছে তুমি ইমান দূৰ আহি পালাহি যে এইদৰে বিহুৰ সাজত ঘৰতেনো বিহুৰ দিনত কি সোমাই থাকিম মনটো ভাল নালাগে পাই আগতে লগৰ ছোৱালীবোৰৰ লগত জেং বিহু মাৰিছিলোঁ আজিকালি লগৰ ছোৱালীবিলাক নাইকিয়া হ'ল চব বেলেগ বেলেগ ক'ৰবাত পঢ়িবলৈ গ'ল এতিয়া মানে অকলশৰীয়া হৈ যোৱা নিচিনা হ'লোঁ সেইটো কাৰণে ভাবিলোঁ বিহুৰ সাজযোৰ পিন্ধি অলপ এইফালে ওলাই আহোঁ বুলি সেই তেতিয়া আকৌ ইয়াতে ৰৈ থাকোঁতে সেই ভাইটিটোক লগ পালোঁ তাৰ লগত কথা পাতি থাকোঁতে বহুত দেৰি হ'ল হয় নেকি পিছে তুমি বিহু নাচিব জানা জানো মই বিহু নাচিব জানো কিন্তু ইমান ভালকৈ নাজানো আৰু আগতে লগৰ ছোৱালীবোৰে শিকাই দিয়ে অলপ চলপকৈ তেতিয়া শিকিছিলোঁ আৰু তুমি পিছে এতিয়া সেই বিহুৰ দিনত এইদৰে একদম জিন্স আৰু চাৰ্ট পিন্ধি ঘূৰি ফুৰিছা যে এতিয়া তুমি সেই বিহুৰ ড্ৰেছতহে থাকিব লাগিছিল ধুতি আৰু সেই চাৰ্ট পিন্ধিব লাগিছিল মুগাৰ চাৰ্ট নিধি তুমি মানুহ মাৰিবা দেই কি যে কথা কোৱা নহয় মই বাৰু সেই বিহু ড্ৰেছটো পিন্ধি ক'ত ঘূৰি ফুৰিম না মই সেই হুঁচৰি গাওঁ না মই কিবা কৰোঁ এইদৰে বিহু ড্ৰেছত ঘূৰি ফুৰিলে মোক পাগল বুলিহে ক'ব মানুহে হ'ব এইবাৰ বিহুত ক'ত ফুৰিব যাম বুলি ভাবিছা বোলা নহ'লে চাৰিহঁতৰ ঘৰলৈ যাওঁ নেকি কালিলৈ যাম নহ'লে আজি বতৰটো ইমান ভাল দেখা নাই কিবা গোমঠা কৰি আছে বৰষুণ দিব কতে লাগিছে কালিলৈ নহ'লে দুইটাই যাম ভাল লাগিব তাত গৈ মজা তেন্তে মই ভবা কথাটো কৈ দিলা মই মানে সেই চাৰিহঁতৰ ঘৰলৈ যাম বুলি ভাবি থৈছিলোঁ সেই তাইও আকৌ মাতি আছে নহয় বিহুত আহিবা বুলি কৈ আছে নগ'লে আকৌ কথাটো বেয়া হ'ব নহয় এতিয়া তুমিও ওলালা যেতিয়া নেকি ভালে হ'ব দুইটাই যাম আমি বিহু খাবলৈ পিছে এইবাৰ বিহুত বিহুৱান নিদিয়া নেকি মোক মই আকৌ তাঁত ববলৈ নাজানো নহয় তাঁত বব জনা হ'লে দিলোঁ হয় কিন্তু কিনি পিনে আনি দিম বাৰু বিহুত আকৌ তোমাক যদি গামোচাখন নিদিওঁ ভাল নালাগিব নহয় এই তেৰিকা তুমিও যে কিয় কৰি ছোৱালী নহয় বিহুত বাৰু সেই কিনি দিয়া গামোচাখন দিয়ে নে সেই বৈ দিয়া গামোচাখনৰ মূল্যটোৱে বেলেগ আহি তুমি দেখোন জানাই মই তাঁত বব নাজানো বুলি ক'ৰ পৰা বাৰু মই সেই বৈ দিয়া গামোচাখন আনি দিম তথাপি মাক কৈ চাব লাগিব ওচৰৰ গাঁৱত ক'ৰবাত পাই নেকি তেতিয়া মই তাৰ পৰা আনি তোমাক গিফ্ট দিম বাৰু হ'ব বাৰু তেনেকৈ হ'লে হ'ব কিন্তু তুমি বৈ দিয়া হ'লে বেছি ভাল লাগিলেহেঁতেন হ'ব এতিয়া বেছি ধেমালি কৰি থাকিব নালাগে মই যে সেই তাঁত ববলৈ নাজানো সেইটো কাৰণে মোৰ মানে মজা কৰাই আছা ন তুমি এই মাজাক নাই আৰু মই কিবা কথাটোহে কৈছোঁ মোৰ মনৰ কথাটো পিছে আজি তোমাক বিহুৰ সাজত বৰ ধুনীয়া লাগিছে দেই হয়নে সঁচাকৈ মানে তুমিও মানে সেই মোৰ মনৰ কথাটো কৈ দিলা মই নিজকে নিজে ভাল দেখি পাইছোঁ তুমিও আকৌ মোক ভাল নেদেখিবা যে তাত কি মানে আছে সেইটোৱে আৰু আমাৰ পৰম্পৰাগত অসমীয়া মানুহৰ সাজযোৰত এনেও সকলোকে ধুনীয়া লাগে ন তাতে এইটো বিহুৰ সাজ আৰু ধুনীয়া লাগিছে দেখিবলৈ যদিও মানে বিহুলৈ কেইদিনমান আছে মোৰ মানে এতিয়া বিহু লাগিছে পাই নাচো লাগিছে কিন্তু মই আকৌ নাচিবলৈ ভালকৈ নাজানো নহয় তুমি যদি ঢোল বজাব জনা হ'লে এপাক নাচি দিলোহেঁতেন এইবাৰ তেন্তে যিহে দেখিছোঁ বিহুত ঢোল বজাবলৈ শিকিব লাগিব যেন পাইছোঁ তোমাক নচুৱাবলৈ কিনে কি কোৱা হ'ব তুমি নিশিকিলেও হ'ব ব'লা এতিয়া ঘৰলৈ গৈ থাকোঁ মাহঁতে নহ'লে চিন্তা কৰিব ক'লে গ'লোগৈ বুলি যাম বাৰু পিছে তুমি বিহু পিঠা বনাব নালা নাই মোৰ যে ইমান পিঠা খাব লাগিছে নহয় এই মায়ে বনাই আছে মই বনামহে কাইলৈৰ পৰা বনাম আৰু আজি নবনাওঁ দিয়া আজি মানে তুমি এই বিহুৰ সাজযোৰ পিন্ধিবলৈ মন গৈ আছিলে সেইটো কাৰণে পিঠা পনা বনোৱাই নহ'ল কাইলৈৰ পৰা বনাবলৈ ষ্টাৰ্ট কৰিম আৰু হ'ব বাৰু তেন্তে বিহুতে মই আহিম আৰু পিঠা পনা খাবলৈ তোমাৰ হাতে বনোৱা হ'ব আহিবা ব'লা এতিয়া গৈ থাকোঁ দেৰি হৈছে ব'লা ঘৰৰ কামখিনি কৰি আজৰি হ'লোঁ আৰু দেই গোটেই মকৰা জাল চকৰা জাল এৰুৱাই দিলোঁ গোটেই ঘৰটো চাফা কৰি পেলালোঁ এতিয়া আৰু পিঠা পনাকেইটা বনাবলৈহে বাকী আছে আৰু দেই আৰু ঘৰটো মুচিবলৈ আছে নহয় সেই কালিলৈ ৰঙামাটি সেই ওচৰৰ গাঁওখনৰ পৰা আনিবগৈ লাগিব তাত আকৌ ভাল ৰঙামাটি পোৱা যায় নহয় সেই ৰিম্পিৰ লগতে যাব লাগিব তাইও আকৌ সেই ঘৰ মুচিবলৈ আছে বুলি কৈছিলে নহয় এইবাৰ বাৰু বিহুত কি পিঠা বনাম জানো তিল পিঠা বনাব লাগিব নাৰিকলৰ লাড়ু বনাব লাগিব আৰু ঘিলা পিঠা লগতে আৰু কিবা কিবি দুটামান বনাব লাগিব নিমকিও বনাব লাগিব যেন পাইছোঁ সেই ৰিফাইন তেলো অনা নাই নহয় আকৌ আনিব লাগিব সোনকালে মাক আজি কৈ দিব লাগিব কামৰ পৰা আহোঁতে সেই ৰিফাইন তেলৰ বটল এটা লৈ আহিবলৈ নিমকি কেইটামান বনাব লাগিব পাই সেই নিবি আৰু নিধিহঁত আহিলে মই নহ'লে বৰ লাজ পাম একো খুৱাব নোৱাৰিলে আৰু নিবিও আহিব নহয় নিবিৰ আগত বাৰু মোৰ কেনেকুৱা লাগিব একো যদি খুৱাব নোৱাৰোঁ এতিয়া সোনকালে সেই গামোচাখন বৈলৈগৈ পাই আৰু অকণমান বাকী আছে আৰু কাটিবলৈ পাৰিমেই কালিলৈ সেই এতিয়া সোনকালে গৈ থাকোঁ নহ'লে আকৌ সেই মা আহি পালেহি আকৌ ঘৰৰ কামবোৰ কৰিব লাগিব খেতি কৰি লাহৰি তাতে বৈ আছিলা তাতে গৈ ওলালোঁ মই লাহৰি বহিবলৈ পিৰা পাৰি দিছিলা মোৰ গাত মানে তৎ নাইকিয়া হ'ল পাই মোৰে বেছি বিহু লাগিছে যেন পাওঁ সোনকালে গৈ থাকোঁ কামবোৰ কৰোঁগৈ পাই এইদৰে মই গান গাই থাকিলে নহ'ব আৰু